এইবিলাক একো গমো পোৱা নাই যে আমিতো এইবিলাক একো নাজানো ৰাতিৰ কথা কোনিবা কৰিছে আমি এইবিলাক একো গমো পোৱা নাই ৰাতি কিমান বা সময়ত আহিবিলাক কাটি থৈ গৈছে এইবিলাক গমো পোৱা আমি কিন্তু ভালে লাগিছিল দাদাই যে এইবিলাক ৰুইছে দাদা হেন মানুহ এজনে এইবিলাক এনেকুৱা কাম কৰি পেলাই আমাৰ ওচৰত আহিছে ভালে লাগিছিল আমাৰ কিন্তু কিন্তু ৰাতি এইবিলাক কোনে কৰিছে আমি গমে পোৱা নাই এতিয়া আমি ৰাতিহে গম ৰাতিপুৱাহে গম পালোঁ আমি এইবিলাক দাদাই ৰাতিপুৱাহে আহি পেলাই তেওঁহে ক'লে যে ক'ব লাগে প্ৰশাসনে জলদি যিমান পাৰে সোনকালে অলপ হেৰি চাই চিন্তি কৰি পেলাই দাদাক নিয়ে দিব লাগে আৰু এইখিনি ইয়াতে কমচে কম আমি তেতিয়া হিচাপ কৰা নাই এশডাল বা ডেৰশডালটো থাকিবই লাগে ক'ব লাগে আমি তেতিয়া হিচাপ কৰা নাই ৰাতিপুৱাহে দেখা পালোঁ আজি ৰাতি প্ৰায় ইয়াতে 75ডালমান তামোল গছ ৰোৱা আছিল আৰু লগতে কাজি টেঙা আছিল কল আছিল সেইবিলাক গোটেই কোনোবাই মানে ৰাতি কাটি থৈ গ'ল গোটেইখিনি এতিয়া কি কাৰণত কি কৰিল গমে একে গমে নাপালোঁ ৰাতিপুৱা যেতিয়া নেকি ওচৰৰ মানুহে মোক ফোন কৰিলে যে মানে আপোনাৰ তামোল গছটো কাটি গোটাই পেলাই থৈ দিছে আৰু বেৰাৰ দৰ্জাখন তাত থৈ দিছে বুলি কৈছে এই পুখুৰীত তেতিয়াহে মই ফোন কৰি ফোন কৰাৰ পিছত আহিলোঁ অহাত দেখা পালোঁ যে সঁচাকৈ গোটেইখিনি তামোলবিলাক কাটি কাটি টঙলিং কৰি দিছে আৰু কাজি পুলিবিলাক কিছুমানক কাটছে কিছুমানক উঘলি পেলাইছে এইখিনিতো মানে আঢ়াই বিঘামান আছে গোটেইখিনি মাটি এজাৰ দাখিল কৰাৰ কাৰণে মই চিন্তা কৰিছোঁ এইমাত্ৰ যাম বুলি এটা ঠিক কৰিছোঁ যে এজাৰটো দাখিল কৰিবই লাগিব ওপৰত হৈছে যিটো পণ্ডে মানে নকৰিলেও এটা কথাটো মোৰ ঠিক যে মোৰ ওপৰত কোনোবা শত্ৰু আছে শত্ৰু যদি নাথাকে এই বস্তুটো মানে এইটোতো হ'ব নোৱাৰে সেই ক্ষেত্ৰত আমি সন্দেহ কৰিবও লাগিব আমিতো এইবিলাক একো নাজানো।